ছেলে জেগে গেছে। রিলেশনশিপটো আমি চলাই ল'ম এনেকে সব ফাল দি মোৰ প্ৰব্লেম আহিছে দেখা পোৱা নাই নেকি দাদা ৰাতিপুৱাৰ পৰা অহা নাই ক'ত আছা তুমি মায়ে ইমান চিন্তা কৰি আছে ৰনি নাই গছ প্ৰজেক্ট নাই কি ক'ৰ পৰা বিচাৰি নিদিয়া পলাই গতি আজি পলাই দেখা এবার লই জানা তালে লক্ষ্মী জায়গা বে এখন।